ৰাতিপুৱাটো হোৱাৰ লগে লগে এনেকুৱা লাগে যে কিয় হ'ল ৰাতিপুৱা। গোটেইখিনি বস্তু নিজে কৰি কিনে চকু টোপনি লৈ কলেজ যোৱা ধেমালি কথা নহয়। হোষ্টেলত ব্ৰেকফাষ্ট কৰিব সময় নহয় কাৰণে ক্লাছতে আমি এনেকুৱা সৰু সুৰা বস্তু খাই কিনে পেটটো ভৰাওঁ নিজৰ। পিছে আজি এটা বহুত ইম্পৰ্টেণ্ট দিন হয়, মানে ক'ব গ'লে চব ডক্টৰছৰ লাইফত এইটো বহুত ইম্পৰ্টেণ্ট ডে হয়। আজি আমাৰ আছিলে হোৱাইট কোট চেৰেমনি, মানে অফিচিয়েলি আজি আমাক হোৱাইট কোট দিয়া যাব। 3 বছৰ আগলৈ মই ভবাই নাছিলো যে আজি এইটো পজিশ্যনত আহি পাম, চ' আহি পালোঁ কাৰণে বহুত ভাল লাগিল। ধুনীয়াকৈ অফিচিয়েলি দিয়া লেব কোটটো পিন্ধি কিনে মই ফাৰ্মেচী গ'লো। মোৰ ডিপাৰ্টমেণ্টৰ কাৰণে কিছুমান বস্তু কিনিব লগা আছিলে। এতিয়া মই পষ্টত আছো পেৰিঅ' ডিপাৰ্টমেণ্টত, মানে য'ত আপোনাৰ দাঁত চাফা কৰে। লিটাৰেলি লাইফ ইজ নট ইজি ফৰ এনি ওৱান আউট হিয়াৰ। কোনোবাই যদি ষ্টাফৰ গালি খাই কান্দি আছে, কোনোবাই ফিজ পেণ্ডিঙৰ কাৰণে কান্দি আছে, ষ্টিল এই চব ছিটুৱেশ্যনৰ পৰা ওলাই কিনে ধুনীয়াকৈ মুখত এটা হাঁহি লৈ কিনে ঘৰ যোৱাটোৱে মেইন কথা। আফটাৰ অল উই শ্বুড বি থেংকফুল টু গড ফৰ দিছ বিউটিফুল লাইফ। পিছে মোৰ কিছুমান ছাবস্ক্ৰাইবাৰ্ছে ৰোজা ৰখা আৰম্ভ কৰি দিছে, চ' ৰমাদান মুবাৰক গাইজ। বাই বাই।